হ্যালো গাইজ, কি খবর আপনার? আশা করছো আপনার ভালে আছে আর ময়ো ভালে আছো। আর চাহ বনাব উলাইছো, বলক তেনেহলে ভিডিওটো আরম্ভ কর। মন যাওয়ার কারণে রঙা চাহ বনাইছো, অকমান গলটো খিচখিচ করে আছে, সেইকারণে ভাবিছো যে রঙা চাহ খাও, আদা দি ভাল লাগিব। আর মোর রঙা চাহ রেডি হয়ে গল। মাশা শুই উঠিয়ে চকলেট বিচারি আহিছে। শুই উঠিয়ে কি লাগে, চুলি চোয়া তোমার কি হয়ে আছে, চুলে কি হয়ে আছে? গরম গরম চাহ ভাল লাগিছে খাই। আর ইয়াতে একেবারে কেন্ডি মানে রখি আছে, তাক বিস্কিট লাগে। মই আজি বিস্কিট লৈ নাহিলো ভিডিও বনোৱাৰ চক্কৰত, তাৰ কাৰণে বিস্কিট আনিব পাহৰি গলো, লৈ আহো। নালাগে, এটাতো শুই আছে, এটা খোৱাৰ একদম খোৱাৰ ঠাণ্ডাত থাকে, বাট লাগে, মই দি আছো বা। তাকি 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 নালাগে, তার টোপনি মেইন আর ইয়ার বিস্কিট মেইন। তুমি কি করিবা, তুমি কি করিবা, চকলেট খাই মুখ বেয়া করে দিছা একেবারে। চকলেট আর বিস্কিট খাই লেজিনেসটো যোৱাৰ পিছত এতিয়া তাই খেলা আৰম্ভ কৰি দিছে। আজি নেক্সট ডে, আৰু মৰ্নিং অকণমান ওলাই আহিছিলোঁ বাহিৰলৈ, ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছিলে, ফ্ৰেছ লাগি আছিলে, মাইণ্ডটো একেবাৰে ফ্ৰেছ হৈ গৈছে। আহিয়ে মাশাই দেখিছে বাচ্চাবোৰক ইয়াতে কাৰাটে প্ৰেক্টিছ কৰাই আছে, আৰু তাই ভাবিছে ইহঁতে কি কৰি আছে। তাইও এইকাৰণে মাজত সোমাই গৈছে আৰু জঁপিয়া আৰম্ভ কৰিছে। ইভিনিং ব্লিংকেটৰ পৰা বস্তু আহিছে, কণী আৰু চাহ খাবলৈ কিছুমান যোগাৰ, বাটাৰ আৰু 2 পেকেট মিল্ক। নেক্সট ডে মৰ্নিং আমি ওলাই আহিলোঁ ঘৰৰ কিছুমান লাগতিয়াল বস্তু কিনিবলৈ। মাছাৰ চকুত ৰ'দ পৰিছে, সেইকাৰণে তাই এনেকুৱা এক্সপ্ৰেশ্যন দি আছে, কিন্তু ঠাণ্ডাৰ দিনতহে গম পোৱা যায় ৰ'দৰ মূল্য কি হয়। অকণমান ৰ'দ বিচাৰি আমি ইপিনে ইপিনে যাওঁ আৰু ভাল লাগে ৰ'দটো লাগিলে গাত। লাইট লাইট ন ৰ'দ। ইমান ডাঙৰ কেণ্ডিটো মাছাৰে লৈ ল'লে, কিন্তু তাই এইটো খাব নোৱাৰিলে, আধা তাই খালে আধা মই খালোঁ। তাৰপাছত কুলফি ল'লে আৰু মই খাই থকা আধা কুলফিটোও লৈ লৈছে আৰু হাতত লৈ কেনে ডান্স কৰি আছে, আৰু তাই নাখায়, অকণমানো খোৱা নাই, জাষ্ট খেলিবৰ কাৰণে লৈছে হাতত, আকৌ আমাকে ঘূৰাই দিছে। তাৰপিছত মাছাৰ টোপনি আহিলে আৰু তাই টোপনি মৰাৰ কাৰণে আমি অকণমান আৰামত বজাৰ কৰিব পাৰিছোঁ, নহ'লে তাইৰ পিছত ইপিনে সিপিনে দৌৰি থাকিব লাগে আৰু বস্তুবোৰ লোৱা নহয়। অলমষ্ট গোটেইখিনি বস্তু লৈয়ে লৈছিলোঁ, তাৰ মাজতো এটা দুটা বস্তু মই পাহৰি গ'লোঁ, একো নহয় নেক্সট টাইম লৈ ল'ম আৰু। বেছি আৰু ঘূৰিব মন নাছিলে, অলৰেডি বহুত টাইম লাগিছে বস্তুবোৰ লওঁতে। তাৰপাছত বিলিং কৰাই আমি ঘৰ যাওঁ বুলিয়েই ভাবিলোঁ, আৰু বস্তুবোৰ মই ইয়াতে গাড়ীত ভৰাই আছিলোঁ আৰু এইটো বেগ ইমান ভাৰী আছিলে। আৰু চাওক, পাপা আৰু বেটীৰ ইয়াতে খেল চলি আছে, মাছাই মেকআপ কৰাই দি আছে তাইৰ পাপাক, আৰু সেয়াই আৰু এইবোৰে কৰি থাকে। চ' আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে, যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, এণ্ড বেল আইকনটো প্ৰেছ কৰি দিব। নেক্সট টাইম জলদি লগ পাম বুলি ভাবিছোঁ নেক্সট ভিডিঅ'ত। একদম ধুনীয়া বনাই দিছে, সঁচাকৈ কৈছোঁ, চাওঁ মা।